নতুন বছৰৰ পহিলা দিনটোৰ পিছত তৃতীয় দিনটোতো আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱালৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে। বছৰৰ পহিলা সপ্তাহটোত দুবাৰকৈ আলোচনাৰ বাবে মুখ্যমন্ত্ৰীয়ে আহ্বান জনাইছে যদিও এই পৰ্যন্ত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। পৰেশ বৰুৱাই সাৰ্বভৌমিত্বৰ বাহিৰে কোনো কথাই আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই নাপাতে। সমস্যাটো এইটোৱে যে পৰেশ বৰুৱা ডাঙৰীয়াই স্বাধীনতাৰ বাদে আন কথা তেওঁ পাতিব নোখোজে। সংবিধানৰ সুৰক্ষাৰ শপত লোৱা মুখ্যমন্ত্ৰীও সাৰ্বভৌমিত্বক লৈ কথা পাতিব নোৱাৰে। কাৰণ মইতো শপতে লৈছো যে আই উইল প্ৰটেক্ট ইণ্টিগ্ৰিটি অৱ ইণ্ডিয়া, আই উইল প্ৰটেক্ট ছুভেৰিনিটি অৱ ইণ্ডিয়া। তেন্তে উপায় কি? মধ্যপন্থা আছেনে পৰেশ বৰুৱাৰ সৈতে আলোচনা কৰাৰ? এই বিতৰ্কৰ মাজতে বুদ্ধিজীৱী ছাত্ৰ সংগঠন আৰু ৰাইজক উদ্যোগ ল'বলৈ আহ্বান মুখ্যমন্ত্ৰী। অসমৰ জনসাধাৰণৰ মৰেল প্ৰেছাৰ যে আমাক স্বাধীনতা নালাগে, সেই ধৰণৰ যদি পৰেশ বৰুৱা ডাঙৰীয়া কোনোবা এটা বিশ্বাস দিব পাৰে যে স্বাধীনতাৰ দাবীটো আপুনি এৰিলেও অসমৰ মানুহে আপোনাক বিশ্বাসঘাতক বুলি নকয়, কাৰণ আমি নিজেই নিবিচাৰোঁ স্বাধীনতা, ডেফিনেটলি তেওঁৰ মাইণ্ডটোত পৰিৱৰ্তন হ'ব পাৰে। 1 জানুৱাৰীত মুখ্যমন্ত্ৰীয়ে এইদৰে আহ্বান জনোৱাৰ পিছত কোনো প্ৰতিক্ৰিয়া নকৰিলে পৰেশ বৰুৱাই। বছৰৰ প্ৰথমটো সপ্তাহতে অৰ্থাৎ 3 জানুৱাৰীত উজনি অসম ভ্ৰমণ কৰি মুখ্যমন্ত্ৰীয়ে দ্বিতীয়বাৰলৈ কৰিলে আহ্বান। ইয়াৰ মাজৰ ৰাস্তা কি হ'ব এইটো অসমবাসী ৰাইজে নিশ্চয় ইয়াৰ বিষয়ে চৰকাৰকো গাইডেঞ্চ দিব লাগিব, আলফাকো গাইডেঞ্চ দিব লাগিব, যাতে দুইটা যি আমি ডেডলকত আছোঁ সেই ডেডলকৰ পৰা যাতে ওলাই যাব পাৰোঁ। দুবাৰকৈ মুখ্যমন্ত্ৰীয়ে কৰিলে আহ্বান, কিন্তু এই পৰ্যন্ত মুখ্যমন্ত্ৰীৰ আহ্বানৰ ওপৰত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই আলফা স্বাধীনৰ সভাপতি পৰেশ বৰুৱাই। সাৰ্বভৌমিত্বক লৈ কোনো কালে আপোচ নকৰোঁ বুলি কৈ অহা পৰেশ বৰুৱাই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বা কি স্থিতি জনাব সেয়া অস্পষ্ট। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।